Welcome back to my channel. পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছো। মোৰ ভিডিঅ'সমূহত আগৰ ভিডিঅ'সমূহত মৰম দিয়াৰ দৰে মোৰ এই নতুন ভিডিঅ'সমূহকো আপোনালোকে মৰম দিব। আজি মই লৈ আহিছো আপোনালোকৰ বাবে এটা চিকেন ৰেচিপি চিকেনৰ বলকচোন তেতিয়াহ'লে আজিৰ ৰেচিপিটো মই কি লৈ আহিছো ভিডিঅ'টোৰ ফালে আগবাঢ়ো। কেমেৰা ষ্টেণ্ড নাই মই কৈছিলোঁ আগতে গতিকে নিজে হাতে ধৰি ল'ব লগা হৈছে ভিডিঅ'টো মই খুব থুলমূলকৈ আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু যদিহে আপোনালোকে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে মোৰ ফেচবুক পেজটি আপোনালোকে যোনটো শিৱসাগৰ জীয়ৰী নামত আছে তাত লাইক কৰিব ফ'ল' কৰিব আৰু শ্বেয়াৰ কৰিব লগতে আৰু মোৰ ইউটিউব চেনেল যিটো অলৰেডি একেই নামতে আছে মোৰ শিৱসাগৰ জীয়ৰী বুলি আছে সেই মোৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে তাত থকা ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব গতিকে মোৰ পেজ আৰু মোৰ ইউটিউব চেনেল দুইটাতে লাইক ফ'ল' কমেণ্ট কৰিবলৈ আপোনালোকে নাপাহৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব এতিয়া মই কৈছিলোঁ যে চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু থুলমূলকৈ ভিডিঅ'টো মই আপোনালোকৰ আগত দেখাম গতিকে ব'লক ভিডিঅ'টো আমি মানে পলম নকৰি আৰম্ভ কৰোঁ সোনকালে আমি আজি বনাম চিকেন কাবাব আৰু তাৰ বাবে এনে ধৰণৰ লেগ পিচ কেইটামান আনিছোঁ গোটেইখিনি নবনাওঁ এতিয়া যিহেতু আমি মানুহ অকল দুজন আছোঁ সেইকাৰণে চাৰিটামান লেগ পিচে বনাই দেখাম আপোনালোকক আৰু বলক তেতিয়াহ'লে ৰেচিপিটোৰ ফালে আগবাঢ়োঁ প্ৰথমে আমি বাতি এটা তেনেকৈ দৈ লৈ লৈছোঁ তাতে দিছোঁ অকণমান ধনিয়া পাউডাৰ ৰেড চিলি কাশ্মীৰী মিৰ্চটো দিছোঁ যাতে বেছি জ্বলা নহয় তাৰপিছতে দিলোঁ জিৰা পাউডাৰ আৰু এয়া আদা নহৰু পেষ্ট হালধি আৰু সোৱাদ অনুসৰি আপোনালোকে নিমখ দি ল'ব আৰু এইখিনি আমি মিক্স কৰি ল'ম এতিয়া ভালদৰে তাৰপিছত এইখিনি মিক্স কৰাৰ পিছত আমি এখন কেৰাহীত তেল অলপো গৰম কৰি ৰাখিছোঁ যাতে মিঠাতেলৰ কেঁচা গোন্ধ নোলায় তাৰ আগতে আমি ইয়াত নেমু অলপ চেপি ল'লোঁ আৰু ইয়াতে গৰম কৰি থোৱা তেলখিনি ঢালি এই মিশ্ৰণটো আকৌ ভালদৰে আমি ফেটি ল'ম যাতে গোটেই মছলাখিনি ইয়াত ভালদৰে মিক্স হৈ যায় তাৰপিছত এইখিনি ভালদৰে মিক্স হৈ যোৱাৰ পিছত ইয়াতে আমি দি দিলোঁ লেগ পিচকেইটা এতিয়া এইকেইটাত ভালদৰে আমি এই মিশ্ৰণখিনি যিটো আমি বনাই লৈছোঁ মছলাৰ পেষ্টখিনি এইখিনি এতিয়া ভালদৰে লেগ পিচকেইটাত সানি দিম ভালদৰে যাতে মিলি যায় তাৰপিছত এনেদৰে সানাৰ পিছত আমি ইয়াক 15 মিনিট মানৰ বাবে ৰেষ্ট দিম ঢাকি থৈ দিম তাৰপিছত মাইক্ৰ'ৱেভত এইটো আমি প্ৰায় 20 পৰা 25 মিনিট সময়ৰ বাবে এনেদৰে ৰাখি দিম ছেট কৰি দিম টাইমটো 20 পৰা 25 মিনিটৰ ভিতৰত তাৰপিছত এতিয়া বৰ্তমান আমাৰ চিকেন কাবাব ৰেডি হৈ গৈছে আৰু মই এনেই প্লেটখনত এনেদৰে সজাই দেখাইছোঁ নাজানো কেনেকুৱা হৈছে গ্ৰীণ চাটনি আছে পদুনাৰ তাৰপিছত আৰু এইফালে স্লাইচেছ কৰি নেমু আৰু পিঁয়াজ এনেকৈ ৰাখি দিছোঁ ঠাণ্ডা দিন যিহেতু এতিয়া খাবলৈ খুবেই টেষ্টি হৈছিল আৰু ভাল হয় এনেকুৱা ৰেচিপি তো আপোনালোকে ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে জনাব গতিকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব আৰু যিসকল পুনৰবাৰ কৈছোঁ যিসকল মোৰ পেজটি নতুন আৰু মোৰ ইউটিউব চেনেলটো নতুন সকলোৱে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু ফ'ল' কৰিব পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম ঠিক আছে এতিয়া সকলোকে বাই বাই